মধ্যপ্ৰাচ্যত যুদ্ধৰ উকমুকনি ইৰাণৰ ক্ষেপণাস্ত্ৰ আক্ৰমণৰ যোগ্য প্ৰত্যুত্তৰ দিয়াৰ হুংকাৰ ইজৰাইলৰ তেহৰাণক কঠোৰ সকিয়নি মাৰ্কিন মুলুকৰ দুনাই ইজৰাইলত চকু দিলে ইৰাণ আক্ৰমণৰ হুংকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ 2023 চনৰ 7 অক্টোবৰৰ পৰা উত্তপ্ত হৈ থকা মধ্যপ্ৰাচ্যত পোন প্ৰথমবাৰৰ বাবে কোনো ৰাষ্ট্ৰশক্তিয়ে টাৰ্গেট কৰিলে ইহুদীৰ গৃহভূমি ইজৰাইলক ইহুদীসকলৰ নৱবৰ্ষ আয়োজনৰ মাজতে 200 ক্ষেপণাস্ত্ৰৰে ইজৰাইল আক্ৰমণ ইৰাণৰ ইছলামিক ৰিভলুচনাৰী গাৰ্ডছ কোপৰ ইৰাণৰ পৰা ক্ষেপণাস্ত্ৰ নিক্ষেপৰ পূৰ্বেই চাইৰেনৰ শব্দত হাহাকাৰ লাগিল ইজৰাইলত জোৰে কামটোতে এৰি বোমা প্ৰতিৰোধী বাংকাৰত আশ্ৰয় ল'লে ইজৰাইলী নাগৰিকে লগে লগে সক্ৰিয় হৈ উঠা আইৰণ ড্ৰমে প্ৰতিহত কৰিলে ইৰাণে নিক্ষেপ কৰা শ ক্ষেপণাস্ত্ৰ বিশেষ ক্ষয় ক্ষতি অবিহনে ইৰাণৰ আক্ৰমণ প্ৰতিহত কৰাৰ দাবী তেল আভিভ কৰ্তৃপক্ষৰ ইজৰাইল কৰ্তৃপক্ষৰ মতে ইৰাণৰ ক্ষেপণাস্ত্ৰৰ আঘাতত ৱেষ্ট বেংকত এজন পেলেষ্টাইনৰ লোকৰ মৃত্যুৰ লগতে ধ্বংস হৈছে মধ্য ইজৰাইলৰ এখন স্কুল আৰু তেল আভিভৰ এখন ৰেষ্টুৰাঁ মিছাইল আক্ৰমণৰ পাছতে তেল আভিভত নিৰ্বিচাৰ গুলীচালনাৰে 7জনক হত্যা 2 সন্ত্ৰাসবাদীৰ ৰাজপথৰ গুলীচালনাত কেইবাজনো লোক গুলীবিদ্ধ হোৱাৰ পাছত আৰক্ষীৰ গুলীত প্ৰাণ গ'ল 2 আক্ৰমণকাৰীৰ মধ্যপ্ৰাচ্যৰ সংঘাতত ইৰাণৰ সক্ৰিয় ভূমিকাৰ আঁৰত আছে হামাছৰ ৰাজনৈতিক শাখাৰ মুৰব্বী ইছমাইল হানিয়েৰ হত্যাকাণ্ড 31 জুলাইত ইৰাণৰ আলহী হৈ থাকোঁতে তেল আভিভৰ হোটেলত সোমাই ইজৰাইলৰ চোৰাংচোৱাই ইছমাইল হানিয়েক হত্যা কৰোঁতেই প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছিল ইৰাণে কিন্তু তাৰ পূৰ্বে বিমান আক্ৰমণেৰে ইৰাণৰ আন এক পোষ্যপুত্ৰ হাছান নাছাৰুল্লাক হত্যা কৰিলে ইজৰাইলী সেনাই ইৰাণে ঢাল হিচাপে ব্যৱহাৰ কৰা 3 শক্তিক্ৰমে হামাছ হিজবুল্লাহ আৰু হুথি বিদ্ৰোহীক মষিমূৰ কৰাৰ পণ লোৱা ইজৰাইলক 200 ক্ষেপণাস্ত্ৰৰ আঘাতৰে এশিকনি দিয়াৰ চেষ্টা ইৰাণৰ এই আক্ৰমণৰ প্ৰত্যুত্তৰ দিলে ইজৰাইল টছ নছ কৰি দিয়াৰ হুংকাৰ ইৰাণৰ বিপৰীতে চাইবাৰ আক্ৰমণৰ পাছত ক্ষেপণাস্ত্ৰ আৰু ৰকেটৰ ধাৰাবাহিক আঘাতত লেবানন টছ নছ কৰি দিছে ইজৰাইলী সৈন্যই এই পৰিস্থিতিয়ে মধ্যপ্ৰাচ্যৰ চেহেৰা সলাই দিয়াৰ উপক্ৰম কৰা বুলি ভাষ্য ইজৰাইলৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নাফতালি বেনেটৰ এই সুযোগতে ইৰাণৰ সমস্ত পাৰমাণৱিক ক্ষেপণাস্ত্ৰৰ ঘাটিৰ লগতে তৈল ভাণ্ডাৰ ধূলিচাত কৰি দিয়াৰ আহ্বান ইজৰাইলৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী বেনেটৰ আনফালে ইজৰাইলৰ সেনাক সহায় কৰিবলৈ আমেৰিকাৰ পৰা ভূমধ্য সাগৰৰ দিশে ধাৱমান হৈছে আমেৰিকাৰ নৌসেনাৰ কেইবাখনো যুদ্ধ জাহাজ ইৰাণৰ ক্ষেপণাস্ত্ৰ আক্ৰমণৰ পাছতো লেবাননত কমাই নাই ইজৰাইলৰ হেঁচা ইজৰাইলৰ ক্ষেপণাস্ত্ৰৰ আঘাতত ধূলিচাত হৈছে লেবাননৰ হাজাৰ হাজাৰ অট্টালিকা গৃহহীন হৈছে 10 লাখ লোক মৃত্যু হৈছে 1900জন লোকৰ হিজবুল্লাৰ ঘাটি হিচাপে চিহ্নিত দক্ষিণ লেবাননৰ দাহিয়াত মঙলবাৰে নিশা 3-4 বজাৰ ভিতৰত চলিল ইজৰাইলৰ ক্ষেপণাস্ত্ৰ আক্ৰমণ মাজনিশা সকলো টোপনিত লালকাল দি থকা অৱস্থাত এক্স হেণ্ডেলত ঘৰ খালী কৰাৰ নিৰ্দেশ দিয়াৰ আধা ঘণ্টাৰ পাছতে সাধাৰণ লোকৰ গৃহত ক্ষেপণাস্ত্ৰৰে আক্ৰমণ চলোৱা ইজৰাইলৰ কাণ্ডক হাস্যকৰ আখ্যা লেবানন চৰকাৰৰ ক্ৰমাগত 5 নিশাৰ আক্ৰমণৰ পাছত জনশূন্য হৈ পৰিছে দাহিয়াৰ ৰাজপথ বন্ধ হৈ আছে দোকান পোহাৰ চহৰৰ চৌদিশে নিতাল নিস্তব্ধ পৰিৱেশ বিমান আক্ৰমণৰ সমান্তৰালকৈ কদমত কদম মিলাই দক্ষিণ লেবাননত প্ৰৱেশ কৰিছে ইজৰাইলৰ পদাতিক সেনাই ইজৰাইলী ডিফেন্স ফৰ্চৰ 37 নম্বৰ ডিভিজনে যোগ দিয়া পদাতিক বাহিনীত আদাইছে চহৰত উভতি ধৰাৰ দাবী হিজবুল্লাৰ চুতুলা মাছকাফেম আৰু চমেৰা নামৰ চহৰত থকা ইজৰাইলী সেনাৰ বেৰে ৰকেটেৰে উৰুৱাই দিয়াৰ দাবী হিজবুল্লা শিবিৰৰ লোহিত সাগৰত ইয়েমেনৰ হুথি বিদ্ৰোহীৰ আক্ৰমণত ধ্বংস হ'ল ইজৰাইলৰ 2খন তেল পৰিবাহী বিশালকায় টেংকাৰ হামাছ হিজবুল্লাহ আৰু হুথিৰ সৈতে চলি থকা ইজৰাইলৰ সংঘাতত পোনপটীয়াকৈ ইৰাণ জড়িত হোৱাৰ পাছত নতুন পাক লোৱাৰ সম্ভাৱনা আছে মধ্যপ্ৰাচ্যৰ সংঘাতে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ